हेप्पी न्यू ईयर आशा करूँ ये बस तो आगर कटा बस निचिना जो बेहद ना जाए बस तो भले भले आरम्भ हो भले भले शेष हो जाकर लाइफ जो बहुत सुखे सुख आए इन कामना हेप्पी न्यू ईयर वन्स अगेन आशा करूँ आपनलोर सकोरे भल और मैं रिम्पिये मोर अन्य भिडिपक स्वागत जानसो और आज जीतु एक तारिख मैं अपर भाई स्पेशियल भिडिओ शेयर करूँ सीटर कारण चाहिए भिडिओ तो और भल लगे लाइक कमेंट सब्सक्राइब कर एकदम नपहर। हेलो एवरीवन इतना मैं बनबा माँस এখিনি বনাই লওঁ। আজি যিহেতু এক তাৰিখ আৰু যোৱাকালি আমি একো খোৱা নাই, মানে ডিম খাইছিলোঁ আৰু এতিয়া মই প্ৰায় ৰেডি হৈ গ'ল, ৰেডি কৰি ল'লোঁ, এতিয়া বনাই লওঁ, তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ। হেল্ল' এভৰিওৱান, এতিয়া বাজিছে ডেৰটা আৰু এতিয়াহে আমাৰ মানে বনাই থকা হৈছে কাৰণ অকণমান দেৰি হৈছে। আজি আমাৰ মানে অকণমান কাপোৰ ধুই দিলে সেইটো কাৰণে অকণমান দেৰি হ'ল আৰু মানে যিহেতু কেকটো ৰেডি কৰি আছিলোঁ সেইটো কাৰণে অকণমান দেৰি হ'ল আৰু তথাপিও একো নাই, সোনকালে হৈ যাব। অলৰেডি ভাতটো হৈ গ'ল, সিফালে বহাই দিছে ভাতটো আৰু ইয়াত মই মাংস বনাই আছোঁ। এইখিনি হোৱাৰ পিছতে আৰু খাই ল'ম সোনকালে। আৰু ঠাণ্ডা এতিয়া লাগিলেই, আজিকালি যিহেতু বহুত মানে এইকেইদিন যোৱাকালি অকণমান ৰ'দ ওলাইছিলে বাৰু, পৰহি একদমেই ৰ'দ নাছিলে, বহুত ঠাণ্ডা। আৰু আজি সেয়াই আৰু এক তাৰিখ বুলি অকণমান মাংস আনিছিলে তাকে বনাইছোঁ। এইফালে মই আজি বনাম এটা কেক আৰু নিউ ইয়াৰ বুলি এয়াই আৰু, বেলেগ একো নাই। এইখিনি লৈছোঁ মই ময়দা, ময়দা প্ৰায় লৈছোঁ মই 2 কাপ আৰু এইফালে লৈছোঁ মই গাখীৰ। গাখীৰখিনি অকণমান গৰম কৰি ইয়াত বাটাৰ অকণমান দি দিছোঁ, মানে বাটাৰ মিল্ক হৈ গ'ল আৰু। এইখিনি লৈছোঁ মই বাটাৰ মিল্ক আৰু এইফালে লৈছোঁ মই অকণমান চেনি, এইখিনি গুড়া কৰি লৈছোঁ। আৰু চেনিও ল'ব আপোনালোকে 2 কাপ বা আৰু অকণমান দিবও পাৰে, যিমান মিঠা খায় আপোনালোকে দিব পাৰে। আৰু এইফালে লৈছোঁ মই কফি অকণমান, এয়া ইউজ কৰিম কফি। আৰু এইফালে লৈছোঁ বেকিং চ'ডা, এইটো বেকিং চ'ডা অকণমান ইউজ কৰিম। আৰু এয়া আছে কোকো পাউডাৰ, যিহেতু চকলেট কেক বনাম এইটো মোষ্ট ইম্পৰ্টেণ্ট হয়। আৰু এইফালে আছে বেকিং পাউডাৰ, বেকিং চ'ডা আৰু বেকিং পাউডাৰ দুয়োটাই ইউজ কৰিম, তেতিয়া মানে কেকটো বেছি ফ্লাফি হ'ব। আৰু এইফালে লৈছোঁ মই ৰিফাইন অইল, এইটো লাগিব আমাক। এতিয়া তেতিয়াহ'লে বলক ষ্টাৰ্ট কৰোঁ। আৰু প্ৰথমতে মই বল এটাত ৰিফাইন তেল লৈ লৈছোঁ। ৰিফাইন তেল আপোনালোকে প্ৰায় আধা কাপ বা আধা কাপতকৈ অকণমান বেছি ল'ব পাৰে, কাৰণ এইটোত মানে যিহেতু এগ আৰু কোনো ধৰণৰ মানে এনেকুৱা বস্তু নাই আৰু এইটো চিম্পল কেক হ'ব একদম। আৰু ইয়াত লৈছোঁ মই এয়া চেনি গুড়াখিনি, এইখিনি দি ল'ম। আৰু চেনিখিনি আপোনালোকে গুড়া কৰি ল'ব, কাৰণ যদি এনেই চেনিখিনি দি দিয়ে তেতিয়াহ'লে মানে অকণমান কেকটোত অকণমান কিবা খাবলৈ অকণমান খিচখিচিয়া লাগিব, সেইটো কাৰণে অকণমান গুড়া কৰি ল'ব চেনিখিনি, তেতিয়া খাবলৈও ভাল হ'ব। আৰু চেনি মই লৈ ল'লোঁ প্ৰায় 1.5 কাপমান লৈছোঁ, কাৰণ আমাৰ বেছি মানে মিঠা নাখাওঁ সেইটো কাৰণে। আৰু এইখিনি থৈ দিছোঁ, পাছত লাগিলে দি দিম, তথাপিও এইখিনি থৈ দিছোঁ আৰু। তাৰপিছত ইয়াত দিম মই বাটাৰ মিল্কখিনি, আৰু এইখিনি বাটাৰখিনি পূৰা গলি গৈছে, দেখিছেনে ইমান ধুনীয়াকৈ। আৰু এইখিনি লৈছোঁ মই প্ৰায় 1 কাপমান গাখীৰ আৰু ইয়াতে দি দিছোঁ। তাৰপাছত এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু এইখিনিতে এটা কথা মন কৰিব, এইখিনি মিক্স কৰোঁতে একদম প্ৰথমতে লাহে লাহে কৰিব, যাতে মানে যিহেতু তেল আছে পৰি যাব পাৰে সেইটো কাৰণে। আৰু চেনিখিনি একদম মানে তেল, গাখীৰ, চেনি আৰু একদম পূৰা গোটেইখিনি মিক্স হোৱালৈকে আমি এনেকৈ ফেটি থাকিব লাগিব একদম লাহে লাহে। আৰু এই প্ৰথম এইখিনিয়ে মেইন প্ৰচেছ হয়, আৰু এইখিনি ভাল হ'লে আপোনালোকৰ কেকটো গোটেইখিনি ভাল হ'ব, আৰু এইখিনি যিমান সময় আপোনালোকে ফেটে সিমান ভাল হ'ব।
ফ্লাফি হ'ব আৰু সেইটো কাৰণে যিমান সময় আপোনালোকে ফেটি লয় বা সফট হ'ব মানে কেকটো সেইটো কাৰণে এখিনি যিমান ভাল কৰে আপোনালোকৰ লগত কথা সেইটো নিজৰ ওপৰত কথা ভালকৈ এইখিনি ফেটি ল'ব চাব যাতে চেনিখিনি গুড়াগুড়ি হৈ থাকি নাযায় আৰু চেনিখিনি মানে ইয়াতে গলি যাব লাগিব ফেটোতে ঠিক তেনেদৰে মই এইখিনি প্ৰথমতে এনেকৈ লাহে লাহে ফেটি লৈছোঁ আৰু এটা ছাইডতে ঘূৰাব মানে উল্টা ছাইডটো কৰি নিদিব কাৰণ উল্টা ছাইডকৈ ঘূৰালে কেকটো ফ্লাফি নহয় নুফুলে আৰু এটা ছাইডতে যাব লাগে আৰু এইফালে মোৰ অলৰেডি ৰেডি হৈ গৈছে দেখিছেনে কনসিস্টেন্সিটো একদম গোটেইখিনি মিক্স হৈ গৈছে খুব ধুনীয়াকৈ তাৰপাছত লাগিলে মই এইখিনি মানে আৰু অকণমান দি লৈছোঁ আৰু এইফালে চাওক মোৰ এইখিনি ৰেডি হৈ গ'ল ইয়াত মই এতিয়া দিম বাকীখিনি বস্তু আৰু এতিয়া মই ইয়াত দিম ময়দা ময়দা লৈছোঁ মই 2 কাপ আগতেও কৈছোঁ আৰু এইখিনি মই এতিয়া ইয়াতে দি দিম আৰু ইয়াত দিম এয়া বেকিং পাউডাৰ এচামুচ দিছোঁ আপোনালোকে নিজৰ চাইজ মতে দিব কাৰণ সকলোৱে জানে বেকিংটো যদি বেছি হয় তেতিয়াহ'লে খাই ভাল নালাগে সেইটো কাৰণে আৰু এইফালে দিম মই ইয়াত বেকিং চ'ডা একদম অকণমান বেকিং চ'ডা দিম মানে 1/4ৰো কম মানে ঠিক তেনেকৈ দিব নহ'লে চ'ডাটো দিলে মানে বস্তুটো বেছি হ'লে কিবা ডিঙিত ধৰি যোৱা যেন পায় সেইটো কাৰণে কমকৈ দিছোঁ আৰু বস্তুটো ফ্লাফি হ'বলৈ দিছোঁ জাষ্ট আৰু এইফালে মই দিম এতিয়া ইয়াত কোকো পাউডাৰখিনি আৰু আৰু এইখিনিতে কথা এটা কওঁ ময়দাখিনি মই চালি লৈছিলোঁ একদম ধুনীয়াকৈ কাৰণ ময়দাত কিছুমান শিল চিল বা কিবা থাকিব পাৰে ন সেইটো কাৰণে মই চালি লৈছোঁ আগতে এতিয়া ইয়াতে দি দিছোঁ সেইকাৰণে আৰু ইয়াত দিছোঁ মই এতিয়া কোকো পাউডাৰ প্ৰায় মই 3 চামুচমান দিছোঁ আৰু বেছিও দিব নালাগে কাৰণ বেছি দিলে তিতা লাগিব পাৰে সেইটো কাৰণে চেনিৰ চাইজটো চাই পেলাই মই 3 চামুচেই দিছোঁ ইয়াত কোকো পাউডাৰ আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু ইয়াত এতিয়া মই দিম অকণমান ভেনিলা এচেন্স আৰু এইখিনি প্ৰায় 1/2 চামুচ হ'ব কাৰণ মোৰ চামুচখন অকণমান ডাঙৰ সেইটো কাৰণে 1/2 চামুচেই দিছোঁ আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ মিক্স কৰি ল'ম এইটো অপশ্যনেল হয় আপোনালোকে দিবও পাৰে নিদিবও পাৰে কাৰণ যিহেতু এইটোত কোনো ধৰণৰ ডিম মই ইউজ কৰা নাই ইয়াত গোন্ধৰ কোনো কথা নহয় আৰু ডিম দিলেহে মানে ভেনিলা এচেন্সটো কিছুমানে দিয়ে কিছুমানে নিদিয়ে কিন্তু দিলে মানে গোন্ধটোৰ কাৰণে দিয়ে আৰু ইয়াত আপোনালোকে দিবও পাৰে নিদিবও পাৰে সেইটো নিজৰ লগত কথা আৰু এতিয়া মই এইখিনি ধুনীয়াকৈ লাহে লাহে ফেটি ল'ম চাব যাতে ধুনীয়াকৈ মিক্স হৈ যায় বস্তুখিনি আৰু এইফালে মোৰ এইটো ৰেডি হৈ গ'ল এইখিনি আৰু এতিয়া মই ইয়াত দিম কফি পাউডাৰ অকণমান আৰু দেখিছেনে 1/2 চামুচ দিছোঁ 1/2 চামুচেই দিব কাৰণ বেছি দিলে তিতা লাগিব মই আগতেও কৈছোঁ আৰু এইখিনি মানে কফিটো কিয় দিয়া হয় ইয়াৰ টেষ্টটোৰ কাৰণে টেষ্টটো দিলে যিহেতু মই চকো কেক বনাইছোঁ টেষ্টটোৰ কাৰণে অকণমান কফি দি দিছোঁ কাৰণ কফিত বহুত ধুনীয়া এটা টেষ্ট হয় সেইটো কাৰণে আৰু এইখিনি মোৰ কনসিষ্টেঞ্চিটো দেখিছে কেনেকৈ ৰাখিছোঁ আৰু এইটো মোৰ অকণমান টান হৈছিলে ইয়াত মই পাছত আৰু অকণমান গাখীৰ দি দিছোঁ এক্সট্ৰাকৈ সেইখিনি মোৰ ভিডিঅ' কৰা নোহোৱা নাই তথাপিও মই কৈ দিছোঁ আৰু এইটো দেখিছেনে অকণমান টান হৈছে মই শেষত আৰু কৈ দেখুৱাই দিম আপোনালোকক কনসিষ্টেঞ্চিটো আৰু আপোনালোকে ঠিক তেনেকৈ ডাঠ হ'লে আৰু দিব পাৰে গাখীৰ কাৰণ বেছিও দিব নোৱাৰি কমো দিব নোৱাৰি কম কমকৈ দিব লাগিলে দুবাৰে দিব কিন্তু পাছত আপোনালোকে আকৌ গাখীৰ ইউজ কৰিব পাৰে আৰু এইফালে মোৰ এয়া আকৌ গাখীৰ দিয়াৰ পিছত কনসিষ্টেঞ্চিটো এনেকুৱা হৈছে এয়া দেখিছেনে ধুনীয়াকৈ সৰি গৈছে গোটেইখিনি আৰু এনেকুৱা হ'লে মানে কেকটো ফুলিব আৰু ডাঠ হ'লে কেকটো ফুল নুফুলে মানে কোনো পদ্ধতিয়ে আপোনালোকে কেকটো ফুলাব নোৱাৰিব যিমানে মানে দিয়ক আৰু এইফালে মই কেক টিনটো ৰেডি কৰি লৈছোঁ
আৰু ইয়াত মই এতিয়া দিম অকমান রিফাইন অইল। রিফাইন অইলটো এইকাৰণেই দিয়া হয় যাতে কেকটো লাগি নধৰে, সকলোৱে হয়তো জানে, তথাপি মই কৈ দিছোঁ। আৰু তেল অকমান সৰহকে দি লৈছোঁ কাৰণ বস্তুটো উঠি আহিবলৈ সহজ হয়, কেকটো তেলটো সৰহকে দি লৈছোঁ মই। আৰু গোটেইখিনিত এনেকৈ দি দিম মই। তাৰপাছত ইয়াত এখন মই কাগজ দি দিছোঁ যাতে তলত লাগি নধৰে বস্তুটো ধুনীয়াকৈ উঠি আহে। কাগজ এখন দি দিছোঁ, তাৰ ওপৰতো মই তেল দি দিছোঁ। পিছত এতিয়া মই যিটো বনাইছিলোঁ কেকৰ কাৰণে এইটো মই দি দিম ইয়াত। এইখিনি আৰু এবাৰ মই ফেটি লৈছোঁ কাৰণ অকণমান দেৰি থৈ দিয়া হৈছিলে সেইটো কাৰণে। আৰু এতিয়া মই ইয়াত এইখিনি দি দিম। এইটো কনসিস্টেন্সিত ৰাখিলে মানে কেকটো বিৰাট ধুনীয়া হ'ব, ফ্লাফি হ'ব আৰু খাবলৈও টেষ্টি হ'ব। আৰু এইটো কথাই মনত ৰখা মানে উচিত যে এইটো কনসিস্টেন্সিত আপোনালোকৰ কেক ভাল হ'ব, আৰু ইয়াতকৈ যদি ডাঠ হয় বা পাতল হয় কেকটো ভাল নহয়। কাৰণ মই আগতেও বনাইছিলোঁ ইয়াতকৈ ডাঠ হৈছিলে কিন্তু কোনো পধ্যে মই ফুলাব নোৱাৰিলোঁ, মানে ভাল নহ'ল। সেয়াই আৰু, বনাই থাকিলেহে এক্সপিৰিয়েঞ্চ হ'লেহে বস্তুটো জনা যায়। সেইটো কাৰণে মই আপোনালোকক কৈ দিছোঁ, যিহেতু মই নিজে ভুগিছোঁ, পাইছোঁ কথাটো, সেইটো কাৰণে মই আপোনালোকক কৈ দিছোঁ। আৰু এয়া মোৰ ৰেডি হৈ গ'ল। আৰু এইফালে মই এইটো লৈছোঁ এটা নন ষ্টিকি কেৰাহী, আৰু ইয়াত মই আজি বনাম। আগতে মই কুকাৰতে বনাওঁ যিমানবাৰ বনাইছোঁ, এইটোত আজি মই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম। মইও নাজানো কেনেকুৱা হয়, দেখিছেনে ইয়াৰ থিকনেছটো, এইটো ইয়াত মই আজি ফাৰ্ষ্ট বনাই চাম, নাজানো কেনেকুৱা হয়, আপোনালোকক দেখুৱাই থাকিম কেনেকুৱা হৈছে। আৰু এতিয়া মই ইয়াত অকণমান নিমখ দিম। নিমখখিনি মানে কেকত এইটো ইম্পৰ্টেণ্ট হয়, নিমখখিনি তলত থাকি যাব কাৰণ নিমখত যিটো হিটটো থাকে সেইটো মানে বহুত দেৰিলৈকে লাহে লাহে আহে হিটটো, আৰু কেকটো মানে হোৱাত বহুত হেল্প কৰে ই। আৰু যিহেতু গেছটো একদম কমত থাকিব, ইয়াত হিটটো মানে বহুত দেৰি থাকি যায় যে সেইটো কাৰণে ইয়াত নিমখটো দিয়া হয়। আৰু এনেকৈ মই গোটেইখিনি নিমখ ধুনীয়াকৈ দি ল'লোঁ। তাৰপাছত ইয়াত মই এডাল ষ্টেণ্ড দি দিছোঁ। এতিয়া মই এই কেকটো ইয়াত বহাই দিলোঁ আৰু এইখিনি মই প্ৰায় 15 মিনিটমান এনেকৈ থৈ দিম যাতে গোটেইখিনি মিলি যায়। আৰু এতিয়া মই ইয়াত গেছত দি দিছোঁ, এইটো এতিয়া দিছোঁ, আৰু এইটো ল' ফ্লেমত কৰি পেলাই এতিয়া মই ঢাকনিখন একদম মাৰি দিম। চাব যাতে ঢাকনিখনত কোনো ধৰণৰ ফুটা নাথাকে। আৰু এইফালে মোৰ কেক ৰেডি হৈ গ'ল। প্ৰায় মই এঘণ্টা দিছোঁ গেছত, মানে একদম ল' ফ্লেমত দিছোঁ যে আৰু ময়দাৰ হয় সেইটো কাৰণে প্ৰায় এঘণ্টা লাগিছে। আৰু এয়া দেখিছেনে ইমান ধুনীয়া হৈছে, ফ্লাফি। মই আপোনালোকক কাটিও দেখুৱাই আছোঁ। আৰু এতিয়া মই এইখিনি কেকটো আপোনালোকক কাটি দেখুৱাই আছোঁ। এয়া দেখিছেনে ইমান ধুনীয়া, ইজিলি একদম গোটেইখিনি চুৰিখন ধুনীয়াকৈ সোমাই গৈছে। আৰু এয়া মোৰ কেক ৰেডি হৈ গ'ল। আৰু এয়া দেখিছেনে ইমান ধুনীয়া ফ্লাফি হৈছে, দেখোঁতে মানে খাওঁ খাওঁ লাগিছে। আৰু আপোনালোকে এইটো ট্ৰাই কৰি চাব, বিৰাট টেষ্টি হৈছে খাবলৈও। আৰু আজি নিউ ইয়াৰ বুলি মই এইটোৱে বনালোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। তেতিয়াহ'লে সোনকালেই লগ পাই আছোঁ এটা নতুন ভিডিঅ'লৈ। আজিলৈ আহোঁ, বাই বাই।